বলক রাইজ সকল, তেতিয়াহলে আপনাক লৈ যাও গ্যাংটকতে থকা আৰু এখন ফুলৰ নগৰীলৈ, ফ্লাৱাৰ এক্সিবিশ্যন চেণ্টাৰ। সো ইয়াতে সোমাই পেলাই আমি ফার্স্টে কাটিব লাগিব টিকেট। টিকেট চিকেট কাটি আমি সোমাই আহিলোঁ। এখন হৈছে এন্ট্ৰেন্স। এন্ট্ৰেন্সৰ পৰা এনেকে সোমাই গ'লে আপোনালোকে দেখিব চাৰিওফালে ফুলেই ফুল, ফুলেই ফুল, বিৰাট ধুনীয়া ধুনীয়া ফুল আছে। আৰু এইখন স্পেচিয়েলি ফেমাছ অৰ্কিডছৰ কাৰণে। মই আপোনালোকক অৰ্কিডছবোৰ দেখাম বাৰু, কিন্তু এয়া চাওকচোন, এয়া প্ৰথমতে আৰম্ভণি হ'লেই ইমান ধুনীয়া ধুনীয়া অৰ্কিড আছে ইয়াতে। আপোনালোকে চালে মানে একদম মাইণ্ড ব্ল' হৈ যাব। কিন্তু ইয়াতে যদি আপোনালোকে বিচাৰে, তাৰে ছিডছ বা গুটি বা পুলি কিবাকিবি কিনিও আনিব পাৰে। কিন্তু আমি অনা নাছিলোঁ, কাৰণ কিয়, এয়া ঠাণ্ডা জেগাত হোৱা বস্তু প্ৰপাৰ। চ' ইয়াত আনি লাভ নাই। এই কালাৰটো চাওকচোন ইমান ধুনীয়া লাগিছে, বহুত বেছি যত্ন কৰিব লাগিব। আৰু যিহেতু আমাৰ ইমান ধৈৰ্যও নাই, সহ্যও নাই, সময়ো নাই, সেইটো কাৰণে আমি চাই পেলাই মনটো মুহি আহিলোঁ। বাকী এয়া আপোনালোকে চাওক, দেখুৱাই আছোঁ আগত। ফুলখিনি চাওকচোন ইমান ধুনীয়া লাগিছে, বহুত ধুনীয়া লাগিছে। মানে আপোনাক মই চকুৱেদি চাই পেলাইহে আপোনালোকে গম পাব যে কিমান ধুনীয়া। সেই ওপৰত যে আছে ব্ৰাউন কালাৰ নিচিনাটো ইমান ভাল লাগিছে। এইটো চাওকচোন, লাইট গ্ৰীণ, ডাৰ্ক গ্ৰীণ, পিংক, ব্ৰাউন, মানে ভেৰাইটিজ কালাৰ, ভেৰাইটিজ কালাৰ। আৰু ইয়াৰ ভিতৰতে আপোনাৰ কোনটো সবতছে পচন্দ হৈছে কমেণ্টত ক'বলৈ নাপাহৰিব। চাওক কিমান ধুনীয়া, কিমান ধুনীয়া। মোৰ যে গ্ৰীণ কালাৰটো বিৰাটেই মৰম লাগিছে, ইমানেই ইউনিক কালাৰটো চাওকচোন, ইমানেই ধুনীয়া লাগিছে। তাৰ ভিতৰত আকৌ অকণমান অকণমান পিংক পিংক টাচো আছে, বিৰাট ধুনীয়া। সেই ব্ৰাউন ছাইডৰ ব্ৰাউনটোও ভাল লাগিছে, য়েল্ল'টোও ভাল লাগিছে। মানে গোটেইকেইটা নিজৰ নিজৰ ঠাইত বিৰাটেই ধুনীয়া, বিৰাটেই মানে মৰম লগা আৰু বিৰাট কিউট। চ' এনেকৈ এটা পূৰা ছেট আছিলে অৰ্কিডৰ, বেলেগ বেলেগ অৰ্কিডছ, বেলেগ বেলেগ কালাৰৰ অৰ্কিডছৰ এটা পূৰা জেগাটো মানে পূৰা ভৰ্তি হৈ আছিলে। এতিয়া বিভিন্ন কালাৰৰ ধুনীয়া ধুনীয়া অৰ্কিডছ আছে, মানে আপোনাক কি ক'ম মই, বহুত ধুনীয়া। আৰু এইটো চাওক না, ইমান ধুনীয়া লাগিছে। গ্ৰীণটো ধুনীয়া লাগিছে, পিংকটো ধুনীয়া লাগিছে। মোৰ এনেকুৱা লাগিছে যেন সব ফুল উঠাই লৈ যাওঁ ঘৰলৈ। এইটো এটা টাইপ অৰ্কিডৰ, বহুত ধুনীয়া। এইটো এটা লাইট গ্ৰীণ কালাৰৰ অৰ্কিড। আৰু মই এটা কথা ভাবি আছোঁ, যদি কোনোবাই ইয়াতে এনেকৈ এইটো অৰ্কিড ফুল যদি কোনোবাই ইয়াতে এনেকৈ উগাব পাৰে, মানে পুলি ৰুব পাৰে বা গুটি যি দিয়ে আৰু ৰুব পাৰে, ইমান যে ভাল হ'ব। আৰু গৰমৰ জেগাত মোৰ মতে নহ'ব চাগে, কিন্তু বহুত কষ্ট কৰিব লাগিব, কষ্ট কৰিলে হ'বও পাৰে। যাৰ মানে বহুত এক্সট্ৰিম চখ আছে ফুল চুল ৰোৱাৰ, সিহঁতে তাৰ পৰা এনেকৈ গৈ পেলাই পুলি গুটিটো আনি পেলাই ৰুব পাৰে, বহুত ভাল লাগিব। এই কালাৰটো মোৰ বিৰাট ভাল লাগিছিলে, মানে বিভিন্ন ধৰণৰ কালাৰ। আৰু আপোনাক মই কি ক'ম আৰু, আপোনালোকে চাগে নিজে দেখিছে, ইমান ধুনীয়া লাগিছে নহয়, মানে স্পীচলেছ। আমাৰ লাষ্ট ষ্টপ হৈছে এইটো গেংটক ৰোপৱে, আৰু এতিয়া আমি যাম ৰোপৱেত। ইয়াত সোমালোঁ, এইবোৰ টিকেটৰ লাইন ধৰি পেলাই নিজৰ চাগে পাল পৰালৈ ৰখিব লাগিব। চ' এতিয়ালৈ আমি টিকেটটো কাটোঁ সোনকালে আৰু ৰোপৱেত উঠোঁ। এতিয়া আমি লিফ্টত উঠিলোঁ আৰু যাব লাগিব ফোৰ্থ ফ্ল'ৰলৈ। আৰু আমি দুটা টিকেট কাটিছোঁ, পাৰ হেড 130 ৰুপিজ।
আর এটা উপর গলেহে গম পাম উপর কি আছে কি নাই। এতিয়া আমি ইয়াতে আহিলো, লিফটৰ পৰা নামিলো। সো এখন লিফট খুলি পেলাই আহিলো আমি, আর এইফালে দুফালে দুটা সিঁড়ি আছে। এই সিঁড়িখনৰ মুখলৈকে ৰোপৱেৰ বাকচটো আহিব, আর সেইফালেও আহিব আমাৰ সাইডতো সিঁড়ি মুখলৈকে। সো আমি যোনখনে আগত আহে সেইখনতে উঠি যাব পাৰিম। আৰু ফাইনেলি অকণমান দেৰি ৰখাৰ পিছত এইখন আহি গ'ল বেলেগ এটা বেটচ লৈ পেলাই সেইফালৰ পৰা, আৰু এতিয়া এইখন ৰখিব আৰু আমি উঠিম। মইতো মানে একদম পটাপট উঠিবলৈ চেষ্টা কৰিছিলোঁ, কাৰণ কিয় মোক একদম সেই খিৰিকী ওচৰ ভিউটো লাগিছিলে। আৰু ফাইনেলি মই এটা চুক পালোঁ য'ৰ পৰা মই ভালকৈ ভিউটো ল'ব পাৰোঁ, কিন্তু আনফৰ্চুনেটলি অকণমানে উঠাব পাৰিলোঁ কাৰণ কিয় মোৰ ফোনটো অফ হৈ গ'ল। চ' লেটছ গ' ব'লক যাওঁ আৰু আমি গোটেই ছিকিমখন ওপৰৰ পৰা চাওঁ। মার্গৰ ফালে খোজকাঢ়ি খোজকাঢ়ি আহি আছো, আর ইয়াতে আমি দেখিছো এয়া সিকিম কফি আর উপর আছে হিমালয়ান স্পা। যেহেতু ইয়াত বহুত ঠান্ডা, আমি ভাবিছো ইয়াতে মূরটো ধুই যাও গরম পানি দি। চাই লও আগতে এম জি মার্গলৈ গৈ লও, তাৰপিছত কিবা এটা খাই লও, বিৰাতে ভোক লাগিছে। আজি ভাবিছো আমি প্রপার চাইনিজ খাম, তাৰপিছত আমি মূর ধুম পার্লারত। এতিয়া আমি বৰষুণত দিদি দিদি ফাইনেলি আহি পালোঁ এখন টিবেট কিচেনত, আৰু এতিয়া আমি বহিছোঁ ইয়াতে আৰু সিহঁতে পানী দিছে। পানীৰ লগত আমি এটা ৱণ্টন চুপ আমি অৰ্ডাৰ কৰিছোঁ বৰ্তমান, আৰু ড্ৰামছ অফ হেভেন, আৰু লগতে এইটো দিছে কিমচি, কিমচি দিছে এইটো। ফার্স্টে আমার আহি গল চিকেন ওয়ান্টন স্যুপ, আর একটু চিকেন ওয়ান্টন স্যুপর ভিতর মোমোস থাকে, দেখাত ভালে লাগিছে, টেস্ট করে চাও কেনেকা। সো এটা আমার চিকেন মটন স্যুপটা টেস্ট করে চাও কেনেকা। বহুতে বঢ়িয়া। আর এটা নেক্সট ডিশ আছে, মই আপনাদের দেখাই আছো। এয়া আহি গল নেক্সট আপনার ড্রামস অফ হেভেন, সোয়া নেক্সট আহিলে স্লাইস পর্ক ফ্রাই, এটু খোৱা হ'ব আমার। বাকি স্যুপ আর ড্রামস অফ হেভেনটো বহুত টেস্টি আছিলে, এতিয়া এটু খাই চাও কেনেকুৱা। খোৱা বাবু কেনেকুৱা, হিলা যাবনে? এইটো আহি গ'ল আমাৰ হাউচ অফ স্পেচিয়েল চাওমিন, যোনটো গ্ৰেভি চাওমিন হয়। ইয়াতে এগ পক আৰু চিকেন দিয়া আছে গ্ৰেভি চাওমিন। এতিয়া এইটো খাই পেলাই চাওঁ বলক কেনেকুৱানো লাগে। আৰু ইয়াৰ লগতে মই মোৰ আজিৰ ভিডিঅ'টো এণ্ড কৰিছোঁ, আৰু আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই ভাল পায়, আৰু এইটো ভিডিঅ' চাই ভাল পালে, আৰু যদি ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু সাবস্ক্রাইব টু মাই চ্যানেল খাই বই ফিটিং।